নমস্কাৰ দেই, নমস্কাৰ। আকৌ ইমানখিনি আজি আমি কম্পিউটাৰৰ এই আমাৰ ৱৰ্কশ্বপটো হোৱাৰ পিছত আপুনি আমাৰ এই বিশেষ ৰুমটোলৈ আহিলে। এই বিশেষ ৰুমটোৰ বিষয়ে আপোনাৰ মুখেৰে শুনিব বিচাৰো। হয়, মানে আমি ইয়াৰ কাৰণে আমাৰ চৰকাৰে কিছুমান ফাণ্ডো দিয়ে, হয়, গতিকে সেই ফাণ্ডৰ দ্বাৰা আমি এই ৰুমটোকে ছিলেক্ট কৰি হয় আমাৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত উন্নতিৰ কাৰণে হয় হয় যিখিনি পাৰিছো হয় হয় হয়তো দেখিছো যিখিনি ধৰক এতিয়া যিবিলাক বস্তু লুপ্ত প্ৰায় হ'ব বিচাৰিছে, আজি নাঙল যুঁৱলি মৈ ঘৰ চলিয়ে চিনি নাপায় গতিকে তেনেকুৱা ধৰণৰ বস্তু গোটেই দবা হয় হয় গোটেই মহান ভাৰতীয়সকলৰ খুব ধুনীয়া খুব ধুনীয়া হয় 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 ইয়েছ ইয়েছ বৰ ধুনীয়াকে আমাৰ প্ৰতিটো বস্তু আপুনি কীট পতংগৰ ছবি চায়েন্স কৰা বৰ ধুনীয়া লাগিছে। বৰ ধুনীয়া গোটেই বিজ্ঞান ভাষা জুলজি বটনী বহিৰংগ হয় পচনতন্ত্ৰ হয় চায়েন্সৰ গোটেইখিনি আমাৰ বিজ্ঞানগাৰৰ যিখিনি যন্ত্ৰ পাতি সেইখিনি আপোনালোকে আচলতে কেতিয়া যোৱা বছৰ পৰা আৰম্ভ আগৰ বছৰ পৰা যোৱা বছৰ পৰা আমি এইখিনি আৰম্ভ কৰিছোঁ হয় হয় মানে লকডাউনৰ আগে পইচাখিনি হয় তাৰমানে কি ইমান ধুনীয়াকে আছে এক দুই দুই সংখ্যাটো কেনেকে বৰ ধুনীয়াকে ইংৰাজী অসমীয়া সংখ্যাৰ জ্ঞান হয় গোটেই আপোনালোকৰ ফৰ্মেশ্যন অফ ইমেজ লাইট ফিজিক্স কেমেষ্ট্ৰি সকলো বিষয় জুলজি বটানী হয় গোটেই অসমীয়া সংস্কৃতিৰ যেনেকে মানে গোটেই আপোনাৰ বুধ শুক্ৰ পৃথিৱী মংগল এইখনো বৰ ধুনীয়া আইডিয়া লাগিছে বৰ ধুনীয়া কৰিছে আৰু আটাইতকৈ ভাল লাগিছে যে আপুনি অসমীয়া সংস্কৃতি গোটেই ঢোল পেঁপা গগনা খোল কটাৰী কাঁচি খন্তি বিন্ধা চিনি পোৱা নাপাওঁ হয় মোবাইল ফোনটোৱে চিনি পায় আৰু হয় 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 বৰ ধুনীয়া নহয় হয় ঠিকেই ঠিকেই বৰ ধুনীয়া বৰ ধুনীয়াকে এইখিনিও বৰ ভাল লাগিছে এইবোৰ গোটেই ফৰ্চেপ সেইবোৰ গোটেইবোৰ আছে না মাইক্ৰস্কোপ মানে চিনি পোৱাটো ডাঙৰ নহয় চিনি পালে তেওঁ দেখিলেই শিকিব মানে বুজিলো তথাপিতো আছেতো মানুহে বুজি পাইছেতো আমিতো সৰুতে কেতিয়াও এনেকুৱা স্কুল পঢ়াই নাছিলো আমি দেখাই নাছিলো এতিয়া তেখেতসকলে এটা অভাৰভিউ এটা পাইছে নহয় জানো হয় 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 ভাল লাগিছে মাইক্ৰস্কোপটো বৰ ভাল লাগিছে বৰ ধুনীয়া লাগিছে তাৰমানে কি ইমানখিনি আমিতো জীৱনত কেতিয়াও নেদেখিলোঁ এতিয়া এখন আপোনালোকৰ এম ভি স্কুলত ইমান ধুনীয়াকে হয় হয় নোহোৱাকে শিকিলোঁ খালি প্ৰিণ্টাৰটো ভাল কৰি ল'ব লাগিব আৰু গোটেইবোৰ বিগিনাৰ্ছ ইংলিছ ফাইভ এইবোৰ গোটেই আছে না কিতাপ ধুনীয়াকে গোবৰুৱা ম মৌমাখি ভুমুৰা পখিল হয় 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 বহুত বহুত ধন্যবাদ বহুত ধন্যবাদ ভাল লাগিছে আপোনালোকৰ এই গোটেইখিনি আপোনালোকৰ কষ্ট সাৰ্থক হওক দেই নাই নাই তেনেকে হৈ থাকিব আমি কম্পিউটাৰ ইমান ইমান ধুনীয়া কম্পিউটাৰ এটা ছিষ্টেম পাইছে নাই হব সকলোৱে তেনেকেই ভাল চিন্তা কৰাজনে ভাল চিন্তাকে উৎসাহ দিব নহয় জানো হয় হয় বহুত ধন্যবাদ হয় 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 ধন্যবাদ ধন্যবাদ আপোনালোকৰ দেই ধন্যবাদ জনাইছো তেনেকেই হ'ব আপোনালোকে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছো আমি সকলোৱে যেন মিলি আগবাঢ়ি যাওঁ সমাজখন পৃথিৱীখন এখন সুন্দৰ এখন এখন সুন্দৰ পৃথিৱীলৈ ৰূপান্তৰ কৰোঁ হয় হয় ধন্যবাদ।